হয়, মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড় কাষৰ যি বকিয়াল, বকিয়ালৰ কালিয়নী নৈৰ পাৰৰ যি ঘাট, এই ঘাটত উপস্থিত আছোঁ। এই পাৰটো হৈছে গোলাঘাট ডিষ্ট্ৰিক্টৰ আৰু আনটো পাৰ হৈছে কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। এই ডিষ্ট্ৰিক্টটোৰ মাজত আছে এই কালিয়নী নৈখন। এই নৈখনৰ এক অহা যোৱা কৰা, ৰাইজে যি অহা যোৱা কৰে এই মেলেংখনৰ সহায়েৰে অহা যোৱা কৰে। আৰু মোৰ সহযোগী মাছুম আছে, পোনে পোনে সেই দৃশ্যসমূহ দেখাইছে কেনেদৰে আচলতে ৰাইজে এই কালিয়নী নৈখনৰ এই মেলেঙৰ সহায়েৰে অহা যোৱা কৰে। এনেদৰে আচলতে এখেতসকল এই কালিয়নী নৈখনেদি অহা যোৱা কৰি আছে বছৰ বছৰ ধৰি, কিন্তু আজিলৈকে ইয়াত কোনো এই বাঁহৰ যি মেলেংখন আছে এই মেলেংখনৰ সহায়েৰে ৰাইজে এই নদীয়েদি অহা যোৱা কৰি আছে। আৰু এটা কথা ক'ব লাগিব, আজিলৈকে কিন্তু ইয়াৰ কোনো বিকল্প ব্যৱস্থা এটা লোৱা দেখা পোৱা নাই, যিহেতু ইটো পাৰ হৈছে কাৰ্বি আংলং আৰু এই পাৰ হৈছে গোলাঘাট ডিষ্ট্ৰিক্ট। মোৰ সহযোগী মাছুম আছে, পোনে পোনে সেই দৃশ্যসমূহ দেখাইছে যে এইখনে আচলতে সেই নদীখন আৰু এয়াই হৈছে যি বাঁহৰ যি মেলেং, এই মেলেংখনতে ৰাইজে বছৰ বছৰ দিন ধৰি আজিলৈকে অহা যোৱা কৰি আহিছে। আৰু মই তেখেতৰ পৰা কেইটামান বিষয় জানিব বিচাৰিম যে কওকচোন, আজি কিমান দিন ধৰি আপোনালোকৰ বংশ অনুপাতে কিজানি এই কৰ্ম কৰি আহিছে, নহয় জানো? হয় ছাৰ, এইটো 1941 চনৰ পৰাই কৰি আছোঁ। হয়, এতিয়া অহা যোৱাটোতো বহুত দিগদাৰ হৈছে ইয়াত। এতিয়া চৰকাৰৰ ফালৰ পৰাতো কোনো সুবিধা সুযোগটো হোৱাই নাই এতিয়ালৈকে বৰ্তমান। এতিয়া যি আহিছে তাকে কৰি দিয়ে যেন। আৰু এটা কথা সুধিম যে দিনৰ ভাগত কিমান মানুহ অহা যোৱা কৰে এই পথেৰে? দিনৰ কমেও 150-200জন মানুহ অহা যোৱা কৰে। হয়, এই মেলেঙৰ সহায়তে অহা যোৱা কৰে মানে? হয় হয়, বেপাৰ বাণিজ্য এই মেলেঙৰ সহায়তে আহে, স্কুল অহা যোৱা, স্কুল চবেই। হয়, এখেতে জানিবলৈ দিছে যে এই পথেদিয়ে এই নৈ মেলেংখন আছে, এই মেলেংখনৰ সহায়তে স্কুল অহা যোৱাও হয় আৰু তাৰ লগতে যি সাপ্তাহিক বজাৰ তেখেতসকলে এই মেলেঙৰ সহায়ত কৰে। এজন বৰ্তা আছে, বৰ্তাৰ পৰা জানিব বিচাৰিম, বৰ্তা কওকচোন কি এই ঘাঁহ কাটি আছে। আমি বহুত বছৰ 1985 চনৰ পৰাই ইয়াত নদী মেলেঙে নাও আছিলে, এতিয়া মেলেং হৈ গ'ল। নাও কি কাৰণে ব্যৱহাৰ নহয়? নাও মানে হেৰি আকৌ কাঠৰ নাওহে, আমাৰ ইয়াত হেৰি নাও নচলে নহয়, সেইটো কাঠৰে চলা, এনেকুৱা টক্টা নাও নচলে ইয়াত। সেইটো কাৰণে এতিয়া মেলেং সজা হ'ল, এতিয়া হেৰিখন বাইকখন উঠাবলৈ সুবিধা হৈ গ'ল আৰু মেলেং থকাৰ কাৰণে। বাইকো অহা যোৱা হয়? বাইকো একদম দিনটোত কমেও 50-60খন বাইক পাৰ হোৱা হয়। হয়, আচলতে ক'ব লাগিব যে এই মেলেঙৰ সহায়তে যিবোৰ বাইক আছে, ধৰক বকিয়াললৈ যিবোৰ আহে, গোলাঘাট ডিষ্ট্ৰিক্টলৈ যিবোৰ বাইক সোমায় সেইবোৰো মেলেঙৰ সহায়ত আহে। আৰু কাৰ্বি আংলঙলৈও যিসকল ইয়াৰ পৰা গোলাঘাট ডিষ্ট্ৰিক্টৰ পৰা যায় তেখেতসকলো আচলতে এই মেলেংখনৰ সহায়তে অহা যোৱা কৰে। আৰু এজন দাদা আছে, দাদাৰ পৰা দুই এটা কথা জানিব বিচাৰিম। দাদা কওকচোন কি ক'ব যে এই মেলেংখনৰ সহায়তে আপোনালোকে অহা যোৱা কৰে? হয় হয়, এই মেলেঙৰ সহায়তে আমি অহা যোৱা কৰোঁ। আৰু সিপাৰত আমাৰ স্কুল এখনতো আছে, হাইস্কুল আছে, এম ই স্কুল আছে। আৰু নিচেই কাষৰ গাঁওখন আমাৰ বকিয়াল গাঁও, বকিয়াল গাঁৱৰ পৰা ল'ৰা ছোৱালীবিলাক সেইখন স্কুলত যাবলগীয়া হ'লে এই মেলেঙৰ সহায়তে অহা যোৱা কৰে আৰু আমি এইখন মেলেঙতে অহা যোৱা কৰোঁ। হয়তো আপুনি জন্মৰ পৰাই দেখি আছে এনেদৰে অহা যোৱা কৰে? জন্ম মানে আমাৰ দেউতাৰ জন্মৰ পৰাও দেউতাই দেখি আছে এইখন মেলেঙে। তাৰ আগত নাও এখন আছিলে, নাওখন এতিয়া নাই, কাঠৰ নাও আছিলে। নাওখন কি হ'ল, কেনেকৈ হেৰালে সেইখন এতিয়ালৈকে গম নাপাওঁ, কিন্তু এতিয়া মেলেঙতে অহা যোৱা কৰি থাকোঁ আৰু আমি। হয়, এনেদৰে আচলতে ক'ব লাগিব যে বকিয়াল যি ঘাট, এই ঘাটত আচলতে ৰাইজে বহু বছৰ বছৰ ধৰি এনেদৰে অহা যোৱা কৰি আছে। সেই দৃশ্যসমূহ মোৰ সহযোগী মাছুম আছে, মাছুমে পোনে পোনে মই অনুৰোধ কৰিম যে তেখেতক দেখাবৰ কাৰণে কেনেদৰে আচলতে ৰাইজে এই মেলেংখনে যে কেনেদৰে অহা যোৱা কৰে।